নমস্কাৰ আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম। আজি আমি আলোচনা কৰিম ইণ্ডিয়া সাউথ আফ্ৰিকা সিৰিজৰ বাবে যেটো টিম ঘোষণা কৰিছে সেই টিমটোৰ বিশ্লেষণ কৰিবলৈ বিচাৰিম। তাৰ স্কোৱাড এনালাইসিছ বুলি যেটো কোৱা হয় স্কোৱাড এনালাইসিছ কৰিব বিচাৰিম। ঠিক সেইদৰে কালি আমি এটা ভিডিঅ' দিছিলোঁ যিটোত আমি টিমটোৰ বিষয়ে আপডেট দিছিলোঁ কোন কোন আছে টিমটোত আৰু লগতে খেলসমূহ কেতিয়া আছে তাত আপডেট দিছিলোঁ সেইটো চোৱা নাই যদি চাব পাৰে। চ' আজি আমি সাধাৰণতে টিমটোৰ কথা আলোচনা কৰিম। চ' অধিনায়ক দিছে কে এল ৰাহুলক, হাৰ্দিক পাণ্ডিয়াক দিব বুলি খবৰ এটা ওলাইছিলে কিন্তু চিধাই আই পি এলৰ কেপ্টেঞ্চি চাই তেনেকৈ দিব নোৱাৰে, কেপ্টেঞ্চিৰ ক্ষেত্ৰতো অলপ অভিজ্ঞতা লাগে, সেইবাবে কে এল ৰাহুলকে প্ৰদান কৰা হৈছে যিহেতু ৰোহিত শৰ্মাও নাই সেইবাবে। অধিনায়ক হিচাপে কে এল ৰাহুলৰ ভাৰতত নিজৰ গৃহভূমিত কেনেকুৱা প্ৰদৰ্শন হয় সেইটো চাব লাগিব। চাউথ আফ্ৰিকাত কিন্তু তেওঁৰ প্ৰদৰ্শন ইমান ভাল হোৱা নাছিলে, চাউথ আফ্ৰিকাত যেতিয়া কেপ্টেনশ্বিপ কৰিছিলে তাত হাৰি আহিছিলে, আপোনালোকে দেখিছিলে হোৱাইট বল ছিৰিজটোত, আৰু সিফালে কোহলি নাছিলে টেষ্টতো, তাতো অধিনায়কত্ব কৰি বিশেষ ভাল ফল পোৱা নাছিলে। কিন্তু এতিয়া যিহেতু হোম ছিৰিজ হোম এডভান্টেজ থাকিব গতিকে ঘৰত তেখেতে কেনেকুৱা ধৰণৰ কেপ্টেনশ্বিপ কৰে চাবলগীয়া হ'ব। কিন্তু এইটো কথাৰ পৰা এটা ঠিক যে কে এল ৰাহুলক ভৱিষ্যতৰ কেপ্টেইন হিচাপে আগবঢ়াই নিয়া হৈছে, কাৰণ ৰোহিত শৰ্মা যদি নাথাকে বৰ্তমান সময়ত কে এল ৰাহুলকে কেপ্টেইনশ্বিপ দিয়া হৈছে, তেখেতক ভাইচ কেপ্টেইনে দিয়া হয়। সাধাৰণতে যেতিয়া কেপ্টেইন নাথাকে তেতিয়া ভাইচ কেপ্টেইনে কেপ্টেইন হৈ পৰে। তো কে এল ৰাহুলটো নিজে এজন অপেনাৰো, আৰু অপেনাৰ হিচাপে তেখেতে আই পি এলতো ভালেই কৰিছে, ইণ্ডিয়ান টি টুৱেণ্টি টীমৰ ক্ষেত্ৰতো বিশেষকৈ ৱৰ্ল্ড কাপৰ ক্ষেত্ৰত আমি ইমান ভাল দেখা নাই। টি টুৱেণ্টি বিশ্বকাপৰ ক্ষেত্ৰত যোৱাবাৰ তেখেতে গুৰুত্বপূৰ্ণ মেটছত অৱদান দিব পৰা নাছিলে, কিন্তু যদিও এইটো যিহেতু সাধাৰণতে হোম ছিৰিজ তেনেকুৱা ৱৰ্ল্ড কাপৰ নিচিনা প্ৰেছাৰ নাথাকে, ছিৰিজবিলাকত সাধাৰণতে ভালেই কৰা দেখা যায়, কে এল ৰাহুলে গুৰুত্বপূৰ্ণই ভূমিকা পালন কৰা দেখা যায় আৰু এবাৰ কেপ্টেইনশ্বিপ পাইছে। চ' অপেনিঙত কে এল ৰাহুল এটা ভাল অপশ্যন কে এল ৰাহুলতকৈ বৰ্তমান সময়ছোৱাত, যদি আপোনালোকে চাই আই পি এলতে হওক বা বিভিন্ন ছিৰিজতে হওক কে এল ৰাহুলে ৰান কৰে, অপেনিঙত কে এল ৰাহুল এক নম্বৰত থাকিবই তাত কোনো সন্দেহ নাই। চ' ঋতুৰাজ গায়কোৱাডো আছে অপেনাৰ হিচাপে টীমত স্থান দিয়া হৈছে। ঋতুৰাজ গায়কোৱাডে আগতে শ্ৰীলংকাৰ লগত পাইছিলে, সেই কিন্তু ছিৰিজটোত ঋতুৰাজ গায়কোৱাডৰ বেট চলা নাছিলে, তেখেতে যিদৰে আই পি এলত বেট চলে তেওঁৰ ইণ্টাৰনেশ্যনেলৰ ক্ষেত্ৰত কিন্তু ঋতুৰাজৰ বেট ঠাণ্ডা আছিলে, যেতিয়া তেওঁ শ্ৰীলংকাৰ লগত পাইছিলে একো কৰিব নোৱাৰিলে, বিশেষ প্ৰভাৱিত কৰিবলৈ সক্ষম নহ'লে, সেইবাবে চাবলগীয়া হ'ব ঋতুৰাজে যদিহে চান্স পায় ইলেভেনত তেতিয়া কিন্তু ঋতুৰাজৰ ওপৰত তীক্ষ্ণ দৃষ্টি থাকিব, কাৰণ তেখেতকো চান্স দিছে, বহুত চান্স দিছে, ইয়াৰ আগতে শ্ৰীলংকাৰ লগত দিছিলে তাত নোৱাৰিলে, এইবাৰ কি কৰে, এইবাৰ তেখেতৰ কাৰণে সোণালী সুযোগ, যদিহে তেখেতে প্ৰদৰ্শন কৰি দেখুৱাব পাৰে তেতিয়া ছিলেক্টাৰ্ছসকলে তেওঁক গুৰুত্ব দিব। চ' ইণ্ডিয়ান টীমত আহি ৰান কৰাটো গুৰুত্বপূৰ্ণ। নেক্সট ঈশান কিশন, ঈশান কিশনে আই পি এলটো এবাৰ ইমান ভাল প্ৰদৰ্শন কৰিব পৰা নাই, কিন্তু আগৰ আই পি এলবিলাক ভালেই গৈছিলে কেইটামান ছিজন, আৰু লগতে ইংলেণ্ডৰ লগত এটা টি টুৱেণ্টি ছিৰিজ যেতিয়া হৈ গৈছিলে তাত 50 মাৰিছিলে, এখেতে শ্ৰীলংকাতো গৈ পেলাই 50 মাৰিছিলে। চ' এখেতে ইণ্ডিয়াৰ কাৰণে কেইটামান ইনিং ভাল খেলি থৈছে। চ' আমাৰ ছিলেক্টাৰ্ছসকলে এখেতকো ভৱিষ্যতৰ টি টুৱেণ্টিৰ অপেনাৰ উইকেট কিপাৰ এনেকুৱা ধৰণে চাইছে, গতিকে ঈশান কিশন টীমত থাকিব ভালেই হৈছে সেইটো। আৰু লগতে নেক্সট যদি আমি ক'বলৈ যাওঁ দীপক হুদাৰ নামটো ইয়াত দেখিবলৈ পাইছোঁ। চ' দীপক হুদাকো অলপ সুযোগ দিয়া দেখা গৈছে বি চি চি আইৰ ফালৰ পৰা, আপোনালোকে যদি চাই এইবাৰ আই পি এল তেখেতৰ ভালেই গৈছে, মেইনলি মিডল অৰ্ডাৰৰ লগতে তেখেতে বলিঙো কৰিব পাৰে, সেইটো এটা প্লাছ পইণ্ট হৈ যায়। সাধাৰণতে যদি এজন মিডল অৰ্ডাৰ বেটছমেন অলৰাউণ্ডাৰ হয় বলিঙো দি দিয়ে সেইটো এটা বহুত বেছি ভাল হৈ যায়। চ' দীপক হুদা ইয়াৰ আগতো চান্স দিছিলে ছিৰিজ খেলিবলৈ, ৱেষ্ট ইণ্ডিজৰ লগতো চান্স পাইছিলে, তাৰ আগতেও টীমত আছিলে, আৰু দীপক হুদা সেয়াই আগবঢ়াই নিব বিচাৰিছে, সাধাৰণতে চান্স দিব বিচাৰিছে, চান্স দিলেহে মানে প্লেয়াৰ বনিব, চান্স দিলেহে বেছি তেওঁ পৰিপক্ক হৈ উঠিব আৰু আগবাঢ়িব পাৰিব, গতিকে সেইটো এটা ভালেই বুলি ক'ব লাগিব দীপক হুদাৰ ছিলেকশ্যনটো। নেক্সট শ্রেয়স আয়াৰ, শ্রেয়স আয়াৰৰ কথাটো অলপ আলোচনা কৰিব লাগিব। আই পি এলত এবাৰ কোনোবা ইনিং বহুত ভাল খেলিছে, কেতিয়াবা আকৌ সোনকালে আউট হৈ গৈছে, তেনেকুৱা ধৰণৰ দেখা গৈছে, অলপ বেছি এটেকিং শ্রেয়স আয়াৰৰ বেছি এটেকিং খেলা দেখা গৈছে এইকেইদিন, আৰু ইণ্ডিয়াৰ কাৰণে শ্রেয়স আয়াৰ ভালেই অৱদান দিয়া দেখা গৈছিলে। আগতে আমি দেখিছিলোঁ যে শ্ৰীলংকাৰ লগত যিটো ছিৰিজ হৈ গ'ল তাত মেন অফ দ্য ছিৰিজ হৈছিলে, একেৰাহে অৰ্ধশতক মাৰিছিলে, গতিকে ইণ্ডিয়াৰ কাৰণে কি কৰিছে সেইটোও চাব, আৰু ইণ্ডিয়াৰ কাৰণে ভালেই কৰি থৈছে টি টুৱেণ্টি ক্ষেত্ৰত দেই বিশেষকৈ, গতিকে টি টুৱেণ্টি টীমত শ্রেয়স আয়াৰৰ চান্স বনে। নেক্সট ঋষভ পণ্ট, ঋষভ পণ্টৰ আজিকালি সাধাৰণতে অলপ আগৰ ঋষভ পণ্টজন নাই, যেতিয়া প্ৰথম ঋষভ পণ্ট আহিছিলে
ধৰক প্ৰথম খেলিছিলে আই পি এলত পুৰা দুৰ্ধৰ্ষ বেটিং কৰা দেখা যায়, এনি টাইম হিটিং হিটিং অনলি হিটিং এটেকিং কৰা দেখা গৈছিলে। কিন্তু বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে যে প্লেয়াৰজনে এটেক কৰে কিন্তু মাজে মাজে অলপ বেলেঞ্চো কৰিবলৈ চায়, মাজে মাজে ৰান ওলোৱা দেখা যায়। আজিকালি অলপমান আহিছেগৈ সেইটো বেলেঞ্চটো, কিন্তু যদিও তেখেতৰ ওপৰত এতিয়াও সাধাৰণতে ইণ্ডিয়াই ভৰসা কৰিব নোৱাৰে। ঋষভ পণ্ট এনেকুৱা এজন প্লেয়াৰ, কোনোবাই যদি কয় আজি এখেতে ভাল লিডিং খেলি জিকাব, সেইটো নহ'বও পাৰে, মানে হোৱাৰ মানে চান্স নাথাকে। বহুত মানে ৰেছপনচিবিলিটি নথকাৰ নিচিনা কেতিয়াবা কিছুমান শ্বৰ্ট খেলা দেখা যায়, আৰু তেখেতৰ খেলটোৱে তেনেকুৱা, ক'ব নোৱাৰি মানে কেতিয়া কি কৰি দিয়ে, কেতিয়া সোনকালে আউট হৈ যায়, কেতিয়া ডাঙৰ ইনিং খেলি দিয়ে। গতিকে তেনেকুৱা এজন আনপ্ৰেডিক্টেবল প্লেয়াৰ হয় ঋষভ পণ্ট, আৰু টেষ্টৰ ক্ষেত্ৰতহে বেছি ভাল অৱদান দিয়া দেখা গৈছে এই বৰ্তমান সময়ছোৱাত। টেষ্টৰ ক্ষেত্ৰতহে তেওঁৰ খেলটো বেছি উপযোগী হোৱা দেখা গৈছে, যদিও টি টুৱেণ্টিৰ কিপাৰ হিচাপে তেখেত আছে টীমত, আৰু ভালে থাকিব লাগে। আৰু যিহেতু তিনিটা ফৰ্মেটত খেলা এজন প্লেয়াৰ হয় ঋষভ পণ্ট, বৰ্তমান সময়ছোৱাত যদি চাই তিনিটা ফৰ্মেটেই খেলে, আৰু বিশেষকৈ মোৰ মতে মোৰ অনুসৰি কিন্তু টেষ্টতহে বেছি উপযোগী হোৱা দেখা গৈছে ঋষভ পণ্ট বৰ্তমান সময়ছোৱাত। টি টুৱেণ্টিৰ ক্ষেত্ৰতো তেওঁ মানে সেইটো এটেকিং দিব পৰা নাই, আজিকালি সাধাৰণতে অলপ ৰখাই মেলিহে খেলা দেখা যায় টি টুৱেণ্টি ক্ষেত্ৰত, টেষ্টতহে কিন্তু তেখেতে বেছি এটেকিং কৰা দেখা যায়। গতিকে দিনেশ কাৰ্তিকো আছে লগতে, দিনেশ কাৰ্তিকক হয়তো ফিনিচাৰ হিচাপে ইউজ কৰিব পাৰে। বি চি চিয়ে দেখিছে যে আই পি এলত এনেকুৱা ধৰণৰ প্ৰদৰ্শন কৰি দিলে এইবাৰ ষ্ট্ৰাইক ৰেট কেনেকুৱা, এনি টাইম হিটিঙৰ ধান্দাত থাকি আহে শেষৰ ফালে, আৰু তেনেকুৱা তেনেকুৱা মানে ফিনিচাৰৰ যিটো ভূমিকা, ফিনিচাৰৰ ভূমিকাটো পালন কৰা দেখা গৈছিলে। চ' ইণ্ডিয়ান টীমত কেনেকুৱা কি কৰে চাবলগীয়া হ'ব। চাউথ আফ্ৰিকা ছিৰিজত এতিয়া আহিছে, তেখেতক যদি ফিনিচাৰৰ ভূমিকাটো পালন কৰিবলৈ দিয়া হয় তেতিয়া কি কৰিব চাবলগীয়া হ'ব। নিশ্চিতভাৱে ভাৰতৰ কাৰণে তেওঁ আগৰ পৰা খেলি আহিছে, আৰু যদিহে এইবাৰ ফিনিচিং দিব পাৰে আই পি এলত যিটো কৰিছে ইণ্ডিয়ান টীমতো যদি সেইটো কৰে, একদম মানে বহুত ভাল প্লাছ পইণ্ট হ'ব সেইটো ইণ্ডিয়াৰ কাৰণে। যদিহে সেইটো ফৰ্মকে তেখেতে আই পি এলৰ ফৰ্মটো যদি ইণ্ডিয়াৰ কাৰণেও দিব পাৰে, সেইটো যদি একেবাৰে টি টুৱেণ্টি বিশ্বকাপলৈকে লৈ যাব পাৰে, তেতিয়া সেইটো আৰু ইণ্ডিয়াৰ কাৰণে তাতকৈ আৰু ভাল কথা একো হ'ব নোৱাৰে। নেক্সট হাৰ্দিক পাণ্ডিয়া। হাৰ্দিক পাণ্ডিয়া আমি এইবাৰ আই পি এলত দেখিলোঁ যে আগতে দিনেশ কাৰ্তিকৰ নিচিনা কাম কৰে, তলৰ ফালে আহি হিটিং কৰে, কিন্তু আজিকালি হাৰ্দিক পাণ্ডিয়াক দেখা গৈছে যে ওপৰত বেটিং কৰে, মাজত অলপ ওপৰলৈ মিডল অৰ্ডাৰত অলপ আগত আহে, আগত আহি পেলাই তেখেতে অলপ বেলেঞ্চ বনায়, মাজতে এটেকিঙো কৰে, খেলখন ধৰিও ৰাখে, তেনেকুৱা ধৰণৰ সাধাৰণতে হাৰ্দিক পাণ্ডিয়াৰ ৰোলটো আজিকালি চেঞ্জ হৈ গৈছে। চ' বি চি চি আই সেইটো যদি বুজি তেখেতক ওপৰত বেটিং কৰিবলৈ দিয়ে, মোৰ মতে সেইটোহে বেছি ভাল হ'ব, কাৰণ তেখেতে তেনেকৈয়ে আই পি এলত ভাল কৰা দেখা গৈছে, ডাঙৰ ইনিং খেলা দেখা গৈছে, 70-60 তেনেকুৱা ধৰণৰ ইনিং খেলা দেখা গৈছে। চ' হাৰ্দিক পাণ্ডিয়া সেই তেনেকুৱা পজিশ্যনত খেলিব লাগিব, 4-5 এনেকুৱা ধৰণৰ পজিশ্যনত খেলিলে বেছি ভাল হয়, যিটো পজিশ্যনৰ পৰা তেওঁ মানে খেলখন বনাব পাৰে মিডল অৰ্ডাৰ, তেনেকুৱা ধৰণৰ পজিশ্যনত হাৰ্দিক পাণ্ডিয়াক দিলে ভাল হয়। ৰোল চেঞ্জ হৈ গৈছে, সময়ৰ লগত মানুহ সলনি হয়, মানুহৰ জীৱন সলনি হয়, ঠিক সেইদৰে ক্ৰিকেটাৰৰ কিন্তু কিছুমান খেলাৰ ধৰণো সলনি হয়, সেইটো হাৰ্দিক পাণ্ডিয়াৰ ভিতৰত আমি দেখিবলৈ পাইছোঁ এইবাৰ আই পি এলৰ সময়ছোৱাত। চ' নেক্সট যদি কওঁ ভেংকটেশ আয়াৰ, ভেংকটেশ আয়াৰৰ কিন্তু এইবাৰ আই পি এল বহুত বেয়া গৈছে অপেনিঙত, মাজতে কেইখনমান খেলত অধিনায়ক শ্ৰেয়স আয়াৰে তেখেতক মাজতো খেলাইছিলে কিন্তু একো কামত নিদিলে ইমান, যদিও ভেংকটেশ আয়াৰৰ ভিতৰত কিবা এটা দেখিছে যিটো ইণ্ডিয়ান টীম, ইণ্ডিয়ান টীমৰ যিটো বৰ্ড বি চি চি আই সেইটো কিবা এটা দেখিছে, কাৰণ ভেংকটেশ আয়াৰ আপোনালোকে দেখিছে যে বহুত ডাঙৰ ডাঙৰ ছিক্স দি দিয়ে, সেইটো ক্ষমতা আছে, আৰু লগতে কি জানেনে তেওঁ অলৰাউণ্ডাৰ হয়, 1-2 অভাৰ বলিঙো আপোনাক দিব পাৰে মাজত, গতিকে তেনেকুৱা প্লেয়াৰ বিচাৰে মানে ইণ্ডিয়ান টীমে বিচাৰে। সাধাৰণতে ইণ্ডিয়ান টীমত এনেকুৱা বহুত কম প্লেয়াৰ আছে, এনেকুৱা অলৰাউণ্ডাৰ যি সাধাৰণতে ডাঙৰ ডাঙৰ হিটিঙো কৰিব পাৰে আৰু লগতে বলিঙো কৰিব পাৰে, বিশেষকৈ পেচ বলিং কৰিব পাৰে, পেচ মিডিয়াম পেচ, সেইটো গতিকে ভেংকটেশ আয়াৰক সেইবাবে টীমত ৰখা হৈছে। ইণ্ডিয়াৰ কাৰণে তেওঁ কোনো বেয়া কাম কৰা নাই, ইণ্ডিয়াৰ কাৰণে যিকেইটা চান্স পাইছিলে সেইকেইটাত কিন্তু তেওঁ হিটিং কৰা দেখা গৈছিলে, ইয়াৰ আগত আমি যিটো ছিৰিজ দেখিছিলোঁ তাত ইণ্ডিয়াৰ কাৰণে কিন্তু ভাল খেলিছে। আই পি এল বাদ দিয়ক, আই পি এলৰ কাৰণে প্লেয়াৰজনক উলিয়াই দিব নোৱাৰে বাহিৰলৈ, তেওঁ ইণ্ডিয়াৰ কাৰণে কি কৰি থৈছে সেইটোও চাব লাগিব। ইণ্ডিয়াৰ কাৰণে তেওঁ যেতিয়া খেলিছিলে একো কিন্তু বেয়া কৰা নাছিলে, তেনেকুৱা উইকেটো লৈছিলে টি টুৱেণ্টিত, সেইবাবে আৰু অলপ তেখেতক সময় দিব বিচৰা হৈছে। ইজবেন্দ্ৰ চাহাল, ইজবেন্দ্ৰ চাহালৰ লগতো এবাৰ অন্যায় হৈ গ'ল, টি টুৱেণ্টি বিশ্বকাপলৈ নিনিলে 21 চনত, এইবাৰতো নিনিয়াৰ কোনো প্ৰশ্নই নাই, এইবাৰ তেখেতে পূৰা প্ৰত্যুত্তৰ দি দিছে বুলি ক'ব লাগিব, আৰু ইয়াতকৈ আৰু ডাঙৰ উত্তৰ একো থাকিব নোৱাৰে। এইবাৰ যিদৰে তেখেতে আই পি এলত খেলি সকলোকে বিশ্ববাসীক দেশবাসীক আকৰ্ষিত কৰিলে সেইটো মানিবই লাগিব, গতিকে চাহাল থাকিবই ইণ্ডিয়াৰ মেইন স্পিনাৰ বুলি ক'ব লাগিব, 1 নম্বৰ স্পিনাৰ বুলি ক'ব লাগিব বৰ্তমান সময়ছোৱাত।
চাহলক বাহিৰলৈ ওলোৱাৰ কোনো প্ৰশ্নই নাথাকে। সো নেক্সট কুলদীপ, কুলদীপকো সেই ঠিক ফৰ্ম বেয়া হোৱাৰ কাৰণে আৰু ইঞ্জুৰি হোৱাৰ কাৰণে বাহিৰত উলিয়াই থোৱা হৈছিলে, কিন্তু এতিয়া আই পি এলত ভাল ফৰ্মটো দেখুৱালে আৰু সেইটো যদি ইণ্ডিয়ান টীমত দেখুৱাব পাৰে ভাল হয়। সো কুলদীপৰ নিচিনা স্পিনাৰক বাহিৰত উলিয়াই থোৱা থকাৰ কোনো মানে প্ৰশ্ন নুঠে। টীমত থাকিবই লাগে, ইলেভেনত নেখেলিলেও পোন্ধৰৰ ভিতৰত কুলদীপৰ নিচিনা স্পিনাৰ থাকিব লাগে, কাৰণ কামত আহে। এনেকুৱা স্পিনাৰবিলাক কামত আহে, চাইনামেন বলাৰ হয় স্পিন বলাৰ, গতিকে চাইনামেন বলাৰ বহুত কমেই আছে বিশ্বত, আৰু আমাৰ ইণ্ডিয়াৰ হাতত তেনেকুৱা এজন বলাৰ আছে, সেইটো এটা মানে ভাল কথা, গৌৰৱৰ কথা। নেক্সট যদি আমি ক'বলৈ যাওঁ অক্ষৰ পেটেল, ৰবীন্দ্ৰ জাদেজা নাই, ৰবীন্দ্ৰ জাদেজা আই পি এলৰ পৰা বাহিৰ হৈছিলে মাজতে খেল চলি থকাৰ অৱস্থাত, তেখেতৰ আঘাত হৈছিলে সেইবাবে বাহিৰ হৈছিলে, আৰু অক্ষৰ পেটেলক সেই ৰবীন্দ্ৰ জাদেজাৰ ৰিপ্লেচমেণ্ট হিচাপে টীমত ৰখা হৈছে। যদিহে ৰবীন্দ্ৰ জাদেজাৰ ঠাইত খেলাবলৈ হয় তেতিয়া অক্ষৰ পেটেলক খেলাব পাৰে, চ' তেনেকৈ ৰিপ্লেচমেণ্ট হিচাপেহে আছে। কিন্তু অক্ষৰ পেটেলে এইবাৰ আই পি এলত সিমান ভাল কৰা নাই, আৰু টি টুৱেণ্টি বিশ্বকাপত যোৱাবাৰ গৈছিলে, হয়তো ইণ্ডিয়াৰ টীমৰ লগত ইমান চান্স নাপালে, এটামান পাইছিলে নেকি তেনেকুৱা। চ' অক্ষৰ পেটেলক সেই ৰিপ্লেচমেণ্ট হিচাপে ৰাখে। ৰবীন্দ্ৰ জাদেজা যদি আহে অক্ষৰ পেটেলক কোনো চান্স নবনে বুলি ভাবোঁ। আৰু ৰবি বিষ্ণুয়ো আছে ৰিপ্লেচমেণ্ট হিচাপে আছে স্পিনাৰৰ, বৰ্তমান সময়ত ৰিপ্লেচমেণ্ট হিচাপে আছে, ইয়ং স্পিনাৰ, কিন্তু ৰবি বিষ্ণুই ইণ্ডিয়ান টীমৰ স্পিন বলিঙৰ ভৱিষ্যত হ'বলৈ গৈ আছে, আৰু তেখেতে যিকেইটা চান্স পাইছে সেইকেইটা চান্সত কিন্তু উইকেটো লৈ দিছে, ইণ্ডিয়াৰ টীমৰ ফালে হৈ পেলাই উইকেট লৈ দিছে। তেখেতৰ ড্ৰিম ডেবিউ ঘটিছিলে, যিখন প্ৰথমখন খেল আই পি এলৰ তাতো তেখেতে উইকেট লৈছিলে, গতিকে নিশ্চিতভাৱে ৰবি বিষ্ণুই ভাৰতৰ এটা মানে ভৱিষ্যত, ডাঙৰ ভৱিষ্যত ক'বই লাগিব। আৰু যদিহে তেখেতক সময় দিব বিচাৰে, খেল দিব বিচাৰে, খেল দিব পাৰে বি চি চিয়ে, আছে চাহাল, কুলদীপ, অক্ষৰ, ডাঙৰ ডাঙৰ তেওঁতকৈ এক্সপিৰিয়েঞ্চ প্লেয়াৰ আছে, সেইবাবে হয়তো নাপাবও পাৰে, কিন্তু যিহেতু পাঁচখন টি টুৱেণ্টি ন, পাঁচখন টি টুৱেণ্টিৰ ক্ষেত্ৰত দিব পাৰে মানে চান্স, যথেষ্ট টি টুৱেণ্টি আছে। ভুৱনেশ্বৰ কুমাৰ, নেক্সট ভুৱনেশ্বৰ কুমাৰ আছে, ভুৱনেশ্বৰ কুমাৰটো আগৰ পৰা থাকেই টীমত, কোনোদিন এনেকুৱা হোৱা নাই যে ভুৱনেশ্বৰ কুমাৰক ড্ৰপ কৰা হৈছে, এনেকুৱা ধৰণৰ কথা খুব কমেই শুনিবলৈ পোৱা যায়। চ' ভুৱনেশ্বৰ কুমাৰে আগৰ পৰা বহুত ভাল ভাল অৱদান দি আহিছে, যদিও বৰ্তমান সময়ত বয়স বাঢ়ি গৈছে ভুৱনেশ্বৰ কুমাৰৰ, আৰু লগতে আগৰ যিটো তেওঁ ইয়ং হিচাপে যিখিনি অৱদান দিছিলে আজিকালি সেইখিনি দেখা নাযায়, যদিও বৰ্তমান সময়তো এফেক্টিভ, অল্ড ইজ গ'ল্ড বুলি যিটো কোৱা হয় ন, এক্সপিৰিয়েঞ্চ আছে, সেই এক্সপিৰিয়েঞ্চটো মানে লাভ উঠাই তেখেতে যিকোনো সময়ত মানে উইকেট ল'ব পাৰে, সেইবাবে ভুৱনেশ্বৰ কুমাৰৰ অলপ মানে গুৰুত্বটো বেছি হৈ যায় এক্সপিৰিয়েঞ্চ প্লেয়াৰ হিচাপে, সেইবাবে ভুৱনেশ্বৰ কুমাৰ টীমত থাকেই সাধাৰণতে, প্ৰায়ে টীমবিলাকত ভুৱনেশ্বৰ কুমাৰৰ অৱস্থিতি দেখিবলৈ পোৱা যায়। নেক্সট যদি আমি ক'বলৈ যাওঁ হৰ্ষল পেটেল, হৰ্ষল পেটেল আই পি এলত ভাল কৰিছে, হেট্ৰিকো লৈ থৈছে, পাৰ্পল কেপো দখল কৰি থৈছে পাৰ্পল পেটেল, চ' সেইবাবে সুযোগ দিছে, আৰু নিউজিলেণ্ডৰ লগত তেখেতে চান্স পাইছিলে ছিৰিজত, ঠিক সেইদৰে টি টুৱেণ্টি ছিৰিজত ইণ্ডিয়াৰ কাৰণে খেলিছে, নিউজিলেণ্ডৰ লগত ছিৰিজত হয়তো ডেবিউ কৰিছিলে যোৱাবাৰ, গতিকে তাতো উইকেট লৈছিলে, গতিকে উইকেট লৈছে, ইণ্ডিয়াৰ কাৰণে উইকেট লৈছে, আৰু লাহে লাহে আৰু সুযোগ পাব, আৰু সুযোগ পালে লাহে লাহে আগবাঢ়ি যাব, গতিকে অ'কে পিক বুলি ক'ব লাগিব। নেক্সট আভেজ খানক দিছে, আভেজ খানে ইণ্ডিয়াৰ কাৰণে খেলিছিলে, নেখেলা নহয়, কিন্তু ইণ্ডিয়াৰ কাৰণে সেইটো কৰিব নোৱাৰিলে, প্ৰথমতে যে তেওঁ প্ৰথম খেলিয়ে প্ৰথম ভাল কৰিব নোৱাৰিলে, কিন্তু আভেজ খানৰ এবিলিটি আছে, আই পি এলত তেওঁ সেইটো দেখুৱাইছে যে তেওঁ উইকেট টেকিং কৰিব পাৰে, গতিকে এখেতকো আগবঢ়াই নিব বিচাৰিছে বি চি চিয়ে, সময় যদি দিয়া হয়, টাইম যদি দিয়া হয়, মেচ যদি দিয়া হয় আগবাঢ়ি যাব পাৰিব। অৰ্শদীপ সিঙৰ এইবাৰ ডেবিউ হ'ব, অভিষেক খেল হ'ব, চ' তেওঁ চাবলগীয়া হ'ব ইণ্ডিয়াৰ কাৰণে কি কৰে। পি বি কে এছৰ ফালে হয়তো বহুত ৰথী মহাৰথীক এখেতে চক খুৱাই আউট কৰি থৈছে, গতিকে সেইটোৰ জৰিয়তে প্ৰভাৱিত হৈছে বি চি চি আই, যাৰ বাবে তেখেতক সুযোগ প্ৰদান কৰা হৈছে। আৰু অৰ্শদীপে যদি সুযোগ পায় সেই সুযোগসমূহ দুহাতেৰে সাবটি ধৰিব পাৰে নে নোৱাৰে সেইটো চাবলগীয়া হ'ব। নেক্সট উমৰাণ মালিকৰ স্পীডৰ চৰ্চাটো গোটেই পৃথিৱীতে হৈছে, গোটেই বিশ্বতে হৈছে, গোটেই ভাৰতবৰ্ষতে হৈছে, উমৰাণ মালিকক চিনি নোপোৱা মানুহ বৰ্তমান সময়ত হয়তো নাই। আৰু উমৰাণ মালিকে আই পি এলত এবাৰ দেখিছে স্পীডৰ কেনেকুৱা যাদু চলাইছে, গতিকে সেই স্পীডৰ লগতে লাইন এণ্ড লেন্থসমূহ অলপ ঠিক কৰিব লাগিব বুলি বহুতো ক্ৰিকেট বিশেষজ্ঞই বৰ্তমান সময়ত মতামত প্ৰকাশ কৰিছে। গতিকে ইণ্ডিয়ান টীমত যদি আহে তেখেতে বহুত কথা শিকিব পাৰিব, আই পি এলতকৈ আৰু বেছি কথা শিকিব পাৰিব, আৰু ইণ্টাৰনেশ্যনেল এক্সপিৰিয়েঞ্চটো বেলেগ কথা হয়, অলপ বেলেগ ধৰণৰ হয়। আৰু তেখেতে যদি ইণ্ডিয়ান টীমত আহি পেলাই লাইন এণ্ড লেন্থ ঠিক কৰি ভাল বলিং কৰিব পাৰে, উইকেট ল'ব পাৰে, আৰু ধৰক নিজৰ ফৰ্মটো আৰু ভাল কৰিব পাৰে, তেতিয়া তেখেত কিন্তু বিশ্বৰ আগশাৰী বলাৰ হ'ব পাৰিব, তাত কোনো সন্দেহ নাই।
কিন্তু ইম্প্রুভমেন্টৰ দৰকাৰ আছে, লাইন এণ্ড লেন্থৰ ক্ষেত্ৰত কাম কৰাৰ দৰকাৰ আছে বুলি বহুতে মত পোষণ কৰিছে। গতিকে সেইটো কোৱাটো মেইন। এতিয়া ইণ্ডিয়ান টীমত আহিলে সেইটো হয়তো তেখেতে কৰিবলৈ আৰু বেছি সুযোগ পাব। সো এইটোৱে আছিলে ইণ্ডিয়ান টীম। বৰ্তমান সময়ত টীমটো বেয়া নহয়, ভালেই, যিটো টীমে সাধাৰণতে দক্ষিণ আফ্ৰিকাৰ টীমটোক হৰুৱাব পাৰিব বুলি মই ভাবোঁ। পাঁচখন মেচৰ যিটো ছিৰিজ আছে তাত হৰুৱাব পাৰিব বুলি ভাবোঁ টি টুৱেণ্টি। কিন্তু এই ক্ষেত্ৰত এটা কথা থাকি গ'ল, দেৱদত্ত পাডিকলক দিব লাগিছিলে বুলি বহুতে প্ৰশ্ন উত্থাপন কৰিছে। মিডল অৰ্ডাৰত ৰাজস্থান ৰয়েলছৰ হৈ পেলাই ভাল ষ্টেবিলিটি দিছিলে। ঠিক সেইদৰে আমি যদি ক'বলৈ যাওঁ, ৰাহুল ত্ৰিপাঠীও ভাল খেল দেখুৱাইছিলে, আৰু ঠিক সেইদৰে সঞ্জু ছেমছনকো দিব লাগে বুলি কৈছিলে। সঞ্জু ছেমছনে ভাল খেলে দেখুৱাইছিলে, কিন্তু মোৰ মতে দিনেশ কাৰ্তিকৰ কাৰণে সঞ্জু ছেমছনে নাপালে। ঈশান কিষণ এজন কীপাৰ আছে, দ্বিতীয়জন কীপাৰ হৈ গ'ল দিনেশ কাৰ্তিক, আৰু এজন কীপাৰ মোৰ মতে ৰাখিবলৈ নিবিচাৰিলে বি চি চি আই টীমত, যাৰ বাবে সঞ্জু ছেমছন বাদ পৰিল। কিন্তু বৰ্তমান সময়ত আমি এটা কথাই ল'ব পাৰোঁ যে আৰু ছিৰিজ আহি আছে, কেৱল এটা ছিৰিজে নহয়, কোনোবা বিফল হ'লে আকৌ তেওঁলোকৰ ঠাইত সুযোগ পোৱাৰ চান্স থাকিব। নেক্সট যদি আমি ক'বলৈ যাওঁ, নীতিশ ৰাণাৰ নিচিনা প্লেয়াৰ আছে, আছে যথেষ্ট আছে, মিডল অৰ্ডাৰত খেলা নীতিশ ৰাণা, ৰাহুল ত্ৰিপাঠী, দেৱদত্ত পাডিকল, এওঁলোকৰো কিন্তু এবিলিটি আছে, টেষ্ট কৰি চাব লাগে। কাৰণ ইণ্ডিয়ান টীমত অপেনাৰৰ অভাৱ নাই, ফিনিচাৰ বৰ্তমান সময়ত ওলাই ওলাই আহি আছে, মিডল অৰ্ডাৰ বেটাৰৰহে প্ৰয়োজন। গতিকে হাৰ্দিক পাণ্ডিয়াৰ নিচিনা বেটাৰে যদি মিডল অৰ্ডাৰত খেলে, সেইটো অকণমান ওপৰত খেলে, সেইটো ইণ্ডিয়াৰ কাৰণে ভাল, খেলখন যদি ৰখাব পাৰে সেইটো ইণ্ডিয়াৰ কাৰণে ভাল। তো আমাৰ এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। যদিহে ভিডিঅ'টো ভাল পালে এটা লাইক দিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। আৰু এই চেনেলটোত ক্ৰিকেট সন্দৰ্ভত বহুত ভিডিঅ' আছে, আপোনালোকে নিজৰ ইচ্ছা অনুসৰি পচন্দ অনুসৰি চাব পাৰে। তেতিয়ালৈকে ধন্যবাদ।